ভিডিঅ'লৈ স্বাগতম জনাইছোঁ। আজি এইটো ব্লগ নহয়, এটা টিউটৰিয়েল ভিডিঅ' বনাবলৈ গৈ আছোঁ। এখন থাল দেখিছে, আজি আমাক চেণ্টাৰত খিচিৰি খুৱাব। চবেই খিচিৰি খাব নেকি? স্পেচিয়েল নহয়, খিচিৰি নোখোৱাই। আমি এটা বিশেষ বস্তু বনাবলৈ গৈ আছোঁ। ব'লক আজি সম্পূৰ্ণ এটা ভিডিঅ' বনাম, কেনেকৈ আমি প্ৰস্তুত কৰোঁ। আজি হয়তো সম্পূৰ্ণ নহ'ব পাৰে, ভিডিঅ'টো শেষলৈকে চাই যাব। আমি কেনেকৈ বনাওঁ, কি বনাই, থালখন ব্যৱহাৰ কৰিম আৰু আৰ্টটো ব্যৱহাৰ কৰিম। আমাক মনত আছে শিকাব, তো ব'লক। আজি আমি বনাবলৈ গৈ আছোঁ হেণ্ডমেড গ্ৰিটিংছ কাৰ্ড। প্ৰথমতে এখন ফুল স্কেপ আৰ্ট পেপাৰ 3 ভাগত ভাঁজ কৰি ল'লোঁ। ভাঁজ কৰি লৈ তাৰে এটা অংশ আমি এইদৰে কাটি লৈছোঁ, মানে সমানকৈ 3 ভাগত ভাঁজ কৰি আমি তাৰে এটা অংশ কাটি উলিয়াই ল'ম। তাৰপিছত এই অংশটো আকৌ সমাজে সোঁমাজত দুভাগ কৰি পেলাই, ইয়াৰে আমাক এটা অংশহে লাগিব এখন গ্ৰিটিংছ কাৰ্ড বনাবলৈ। এয়া দেখিছে, সমানে কাটি ল'লোঁ। তাৰপিছত সেইখন দুভাগত ফ্লিপ কৰিলোঁ। আমাৰ প্ৰথম ষ্টেপটো ইতিমধ্যে ক্লাছৰুমৰ ভিতৰত হৈ গৈছে। ইয়াৰ পিছৰখিনি আমাৰ ফিল্ডত হ'ব, গতিকে ফিল্ডলৈ আপোনালোকক লৈ গৈছোঁ। ফিল্ডত এনেদৰে পিছৰ ষ্টেপখিনি কৰা হয় দেখা যাব। এইফালে আমাৰ ফিল্ডত সকলো সাজু, সন্মুখত সকলোৱে কাঁহী আৰু আৰ্ট পেপাৰৰ টুকুৰা লৈ পেলাই বহি আছে। ইয়াতে এতিয়া পানী আৰু ৰং দি থকা হৈছে, তাৰপিছৰখিনি কৰি যোৱা হ'ব। সকলোকে দি অহা হৈছে এফালৰ পৰা। তাৰপিছত আপোনালোকে দেখিবলৈ পাব ৰঙৰ এক বিশেষ যাদু, আৰু এই যাদুৱাৰত থকা মানুহজন আছে এইজন ব্যক্তি, আমাৰ শ্ৰদ্ধাৰ মহন্ত ছাৰ। তেখেতে সম্পূৰ্ণ ক্ৰিয়েটিভিটিয়ে ভৰ্তি এজন মানুহ, তেখেতে শিকাই আছে আজি। চবে চোৱা, ইয়াত তোমালোকক ৰংটো কেনেকৈ দিব। দিয়াৰ পিছতে ৰংটো নিজে নিজে অকণমান মেল খাব দিবা, অকণমান হেৰি কৰি দিবা, অকণমান জোকাই মেলি দিবা। তাৰপিছত কাগজখন দিওঁতে কেনেকৈ দিব লাগিব সেইটো দেখাই দিছোঁ। এনেকৈ কাগজখন মেলি ল'বা, এই চাইডটো ইয়াত দিবা, ক'ৰবাত লগা নাই নেকি অকণমান হেৰি দিবা, একদম পূৰা পানীত তিয়াই নিদিবা। তাৰপিছত লাহেকৈ আঁতৰাই দিবা। দেখিছানে? আমি ইমান দিনে গম পোৱা নাছিলোঁ, ইমান পটককৈ হৈ গ'ল। ইতিমধ্যে দেখিলে কিমান সহজে অকণমান ৰং পানীত দি পেলাই ধুনীয়াকৈ ছবিটো কাগজখনত উঠি গ'ল। আমাক এতিয়া শিকালে চাৰে। ইয়াৰ পিছত আমি কৰিবলৈ সাজু হৈ আছোঁ। সকলোৱে মুখে মুখে কাঁহীত পানী লৈ পেলাই সকলো ৰেডি হৈ আছে। আমি নেক্সট আমি নিজে কৰি পেলাই দেখাই আছোঁ, হয়নে নহয়। আশা ৰাখিছোঁ ধুনীয়া হ'ব চবৰে, নে কি কয়? ছাৰৰ পৰা শিকি আমি এতিয়া নিজে কৰিবলৈ আগবাঢ়িছোঁ। এয়া দেখিছে থালত পানী আছে, তাত টোটেল 4টা ৰং দিয়া হ'ব। 4টা ৰং মিক্স কৰি তাৰ ওপৰত আৰ্ট পেপাৰখন জাষ্ট ওপৰত দি পেলাই উঠাই দিলেই আমাৰ কালাৰটো কাগজত আহি যাব। আমাৰ কালাৰ মিক্সিং হৈ আছে, এটা এটাকৈ কালাৰ দি যোৱা হৈছে। এইখন চাওক সম্পূৰ্ণ লুক মই বনালোঁ। এইখন এতিয়া শুকাবলৈ দিব লাগিব আৰু দুইফালে কৰিব পাৰোঁ। আপোনালোকেও ট্ৰাই কৰি চাব পাৰে। এইখন ইমান ভাল হোৱা নাই, মই বাকী সকলোখিনি দেখুৱাই দিছোঁ। ইয়াৰ পিছত আহকচোন চাওক কেনেকুৱা বনাইছে।
তো দেখিলে আমি সকলোৱে বনালোঁ। এয়া আমাৰ দীপশিকাই প্ৰায় 10খনমান মুখৰ আগত লৈ পেলাই বহি আছে। কোনখন ভাল হৈছে আপোনালোকে কমেণ্ট কৰি জনাব। কি ক'ব এটা কোৱা? এয়া মই প্ৰথম এখন কৰিলোঁ, ছেকেণ্ডতে কৰিছোঁ এইখন। আজি দীপশিকাই এটা কথা কৈছে, ভাত খোৱা কাঁহীখনৰ আজি বোলে উপযুক্ত ব্যৱহাৰ হৈছে। তাৰ সেইটোৱে মানে, কিন্তু এতিয়া গৈ পেলাই আমি ভাতকেইটা খাবলৈ পাৰোঁ নে নোৱাৰোঁ ঠিক নাই। ভাল লাগিলে নাই? ভাল লাগিলে নাই? ভাল লাগিলে, সঁচাকৈ ভাল লাগিলে। খুব কম সময়তে ধুনীয়া কাম এটা আমি শিকিলোঁ। গতিকে ভিডিঅ' চোৱাৰ বাবে সকলোলৈকে ধন্যবাদ থাকিল। মই শেষত সকলোৱে যিমানখিনি আছে ফটো এড কৰি দিম।